হাই এভরি ওয়ান, ৱেলকাম বেক টু মাই চেনেল আৰ এম বি এডুটেক। আশা ৰাখিছোঁ আপোনালোক সকলোৱে ভালে আছে। আৰু আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ এপিডিচিএল আৰু এইচিচিএলৰ কাৰণে একাউণ্টেঞ্চি পেপাৰখনৰ ওপৰত। প্ৰথমটো কথা, মই মোৰ আগৰ ভিডিঅ'টোত আপোনালোকক দিছিলোঁ, আগৰ এপিডিচিএলৰ এখন প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ মই আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিছিলোঁ। কেনেকুৱা ধৰণৰ কুৱেশ্যন আহে, কোনটো ছেকশ্যনৰ পৰা কুৱেশ্যন আহে, কোনটো ছেকশ্যন আপোনালোকে বেছি ৱেইটেজ দিব, গোটেইখিনি মই কৈছিলোঁ। তেতিয়া মই এটা ভিডিঅ'ত কৈছিলোঁ যে মই যিখিনি এ পি এছ চিৰ আগতে প্ৰিলিমছৰ এখন কমাৰ্চ অপশ্যনেল পেপাৰ আছিলে, সেইখনত এ পি এছ চিয়ে কেনেকুৱা ধৰণৰ কুৱেশ্যন কাটে সেই কুৱেশ্যনখিনি ডিছকাছ কৰিম বুলি। তো আজি ভিডিঅ'ত আমি তেনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক ডিছকাছ কৰিম। এ পি এছ চিয়ে কেনেকুৱা ধৰণৰ কুৱেশ্যন কাটিছিলে সেইটো সময়ত কমাৰ্চ যেতিয়া অপশ্যনেল আছিলে, যিহেতু এইবাৰ এ পি এছ চিয়ে কুৱেশ্যন পেপাৰ কাটিব, সেইটো কাৰণে আই থিংক কি তেওঁলোকে পেটাৰ্ণটো অকণমান আগৰ যিটো কমাৰ্চৰ যিটো প্ৰিলিমছৰ অপশ্যনেল পেপাৰখনৰ পেটাৰ্ণ আছিলে তেনেকুৱা ধৰণৰ কুৱেশ্যনে তেওঁলোকে ল'ব। কাৰণ কমাৰ্চৰ কাৰণে বেলেগ কুৱেশ্যন একো নাই, ইলেভেনৰ পৰা বিকমলৈকে ছেম একেখিনি কুৱেশ্যনে। তো এই ভিডিঅ'টো জাষ্ট আমি চাম যে কেনেকুৱা ধৰণৰ কুৱেশ্যন এ পি এছ চিয়ে কাটে, আপোনালোকে এটা অভাৰভিউ পাব। এতিয়া তেওঁলোকে অলৰেডি চিলেবাছ দিছে এ পি ডি চি এল আৰু এইচ এছ এল এ, চ' আমাৰ হাতত বেছি সময় নাই, কাৰণ তেখেতলোকে যেতিয়া চিলেবাছ দিলেই ইমান কম সময়ৰ ভিতৰতে আৰু সোনকালে তেওঁলোকে ৰিটেন এক্সামিনেশ্যন পাতিব বুলি আশা ৰাখিছোঁ। কাৰণ আজিকালি এ পি এছ চিয়ে গোটেই এক্সামবিলাক বহুত মানে সোনকালে সোনকালে কৰি আছে, চ' আপোনালোকে বেছি দেৰি নকৰিব। আৰু এতিয়া আমি আহকচোন আলোচনা কৰোঁ কেনেকুৱা ধৰণৰ কুৱেশ্যন তেওঁলোকে কাটিছিলে। এইখন হৈছে এ পি এছ চি টেক্সট বুকলেছ অফ কমাৰ্চৰ, ঠিক আছে। এতিয়া আমি ডিছকাছ কৰিম কেনেকুৱা কি কুৱেশ্যন আহে, বিশেষকৈ আমি একাউণ্টেঞ্চি ৰিলেটেড কি কি কুৱেশ্যন আহিছে সেইবিলাক বেছিকৈ চাম। কাৰণ তথাপিতো মই আগৰ ভিডিঅ'টো কৈছোঁ যে একাউণ্টেঞ্চি বুলি ক'লে অকল একাউণ্টেঞ্চি ৰিলেটেড কুৱেশ্যন নাথাকে, তাত কেতিয়াবা কিছুমান মানে কি কৰে একাউণ্টেঞ্চিৰ লগতে বিজনেছ ষ্টাডিজ, কষ্টিং, অডিটিং, টেক্স, কোম্পানী ল গোটেইবিলাক সোমোৱাই দিয়ে। চ' সেইটো কাৰণে তেওঁলোকে স্পেচিফিকেলি মেনশ্যন কৰা নাই, অকল তেওঁলোকে নিজৰ কোৰ ছাবজেক্টটো দিছে। সেইটো কাৰণে মই ভাবোঁ আপোনালোকে প্ৰিপেৰেশ্যন কৰি যোৱাটো বেছি বেটাৰ হ'ব। চ' এতিয়া বেছি দেৰি নকৰি আহক আৰম্ভ কৰোঁ। কুৱেশ্যন নম্বৰ ওৱান, হুইচ অফ দ্য ফলোয়িং ইজ নট অ ফিচাৰ অফ একাউণ্টিং প্ৰিন্সিপলছ, এইকেইটা দিছে মানে একাউণ্টিং প্ৰিন্সিপল, একাউণ্টিং ষ্টেণ্ডাৰ্ড, মই আগৰ ভিডিঅ'টো কৈছিলোঁ এইবিলাক বহুত ইম্পৰ্টেণ্ট। নেক্সট কুৱেশ্যনটো দিছে হুইচ অফ দ্য ফলোয়িং ইজ দ্য একাউণ্টিং ইকুৱেশ্যন, একদম প্ৰিলিমিনাৰী কুৱেশ্যন, ইলেভেনৰ কুৱেশ্যন দিছে এইকেইটা। আমি একাউণ্টিং ইকুৱেশ্যন পঢ়িছিলোঁ, একাউণ্টিং প্ৰিন্সিপল পঢ়িছিলোঁ, কি কি প্ৰিন্সিপল থাকে গোটেইখিনি আপোনালোকে চাব। মুঠতে আপোনালোকে ক্লাছ ইলেভেনৰ পৰা বিকমলৈকে যিমান আছে গোটেইখিনি প্ৰিপেৰেশ্যন কৰিব। নেক্সট সুধিছে থাৰ্ড নম্বৰ কুৱেশ্যনটো, দ্য পৰ্চন অফ দ্য এক্সপেণ্ডিচাৰ হুইচ ইজ নট টেকেন টু দ্য ৰেভিনিউ একাউণ্ট অফ দ্য কাৰেণ্ট ইয়াৰ ইজ নোন এজ, আমি পঢ়িছিলোঁ ডেফাৰ্ড ৰেভিনিউ এক্সপেণ্ডিচাৰ কি হয়, ৰেভিনিউ এক্সপেণ্ডিচাৰ কি হয়, কেপিটেল এক্সপেণ্ডিচাৰ কি হয়, এইবিলাক খুব ইম্পৰ্টেণ্ট, একদম প্ৰিলিমিনাৰী বস্তু। নেক্সট হৈছে দ্য ভেলুৱেশ্যন অফ ক্লজিং ষ্টক ইজ ডান এট, ক্লজিং ষ্টকৰ ভেলুৱেশ্যন আমি কেনেকৈ কৰোঁ, কষ্ট প্ৰাইজত কৰোঁ নে মাৰ্কেট প্ৰাইজ, নে কষ্ট প্ৰাইজ আৰু মাৰ্কেট প্ৰাইজ হুইচ এভাৰ ইজ লৱাৰ, নান অফ দ্য এবভ। মই কৈছোঁ গোটেই আপোনালোকে অপশ্যনকেইটা ভালদৰে পঢ়ি চাব। মই মোৰ নেক্সট যিটো ভিডিঅ' আছে মই আগৰ পেপাৰখনেই ছল্ভ কৰিব সময় পোৱা নাই, তথাপিতো এইখনো মই ছল্ভ কৰি দিম, কিন্তু একদম সময় অভাৱ সেইটো কাৰণে মই কৰিব পৰা নাই, মই যেতিয়াই সময় পাম মই তেতিয়া আপোনালোকক ছল্ভ কৰি দিম। নেক্সট কুৱেশ্যনটো হৈছে ইনকাম এণ্ড এক্সপেণ্ডিচাৰ একাউণ্ট ৰেকৰ্ডছ ট্ৰানজেকশ্যনক, আচলতে এইটো হৈছে এন পি অ' আপোনালোকে পঢ়িছে, নন প্ৰফিট অৰ্গেনাইজেশ্যন, তাত ইনকাম এণ্ড এক্সপেণ্ডিচাৰ একাউণ্ট, ৰিচিপ্ট এণ্ড পে'মেণ্ট একাউণ্ট, এইবিলাকৰ পৰা বহুত বহুত কুৱেশ্যন বনে আৰু খুব ইম্পৰ্টেণ্ট চেপ্টাৰ হয় নন প্ৰফিট অৰ্গেনাইজেশ্যন। তেওঁলোকে সুধিছে ইনকাম এণ্ড এক্সপেণ্ডিচাৰ একাউণ্ট ৰেকৰ্ডছ ট্ৰানজেকশ্যন অফ কেপিটেল নেচাৰ, ৰেভিনিউ নেচাৰ, বহুত কেপিটেল এণ্ড ৰেভিনিউ নেচাৰ, ইয়াত দেখিছে ক্লাছ হয়তো টুৱেলভত আছিলে এন পি অ', যিমান দূৰ মোৰ মনত আছে ইলেভেনৰ পৰা টুৱেলভ তেওঁলোকে গৈছে। নেক্সট মই আগৰ ভিডিঅ'টো কৈছিলোঁ পাৰ্টনাৰশ্বিপৰ কুৱেশ্যন অসংখ্য দিয়ে এ পি এছ চিয়ে, এয়া চাওক পাৰ্টনাৰশ্বিপৰ কুৱেশ্যন তেওঁলোকে দিছে, চেক্ৰিফাইচিং ৰেচিঅ' উলিয়াবৰ কাৰণে, নিউ প্ৰফিট শ্বেয়াৰিং ৰেচিঅ' উলিয়াবৰ কাৰণে দিব পাৰে, আৰু বহুত আছে পাৰ্টনাৰশ্বিপৰ এডমিশ্যন, ৰিটায়াৰমেণ্ট ডেট গোটেইবিলাক আছে, গোটেইখিনি আপোনালোকে পঢ়ি ল'ব। নেক্সট কুৱেশ্যনটো আকৌ তেওঁলোকে ইনকাম এণ্ড এক্সপেণ্ডিচাৰ একাউণ্টৰ ওপৰত দিছে। এতিয়া কুৱেশ্যন নম্বৰ এইট, হুইচ ফেক্টৰ ইজ নট কনচিডাৰ্ড ইন দ্য মেজাৰমেণ্ট অফ এন এছেট, এয়া চব তেওঁলোকে কেনেকুৱা ধৰণৰ কুৱেশ্যন দিছে, হুইচ ফেক্টৰ ইজ নট কনচিডাৰ্ড ইন দ্য মেজাৰমেণ্ট অফ এন এছেট, একদম ডাইৰেক্ট কুৱেশ্যন নহয়,
এটা এসেটৰ মেজাৰমেণ্ট কৰোঁতে তেওঁলোকে সুধিছে যে কোনটো ফেক্টৰ কনচিডাৰ নকৰে। নেক্সট এতিয়া হৈছে হুইচ ডাজ নট মেজাৰ দ্য লিকুইডিটি অফ এ ফাৰ্ম, লিকুইডিটি অফ এ ফাৰ্ম হুইচ ডাজ নট মেজাৰ কোনটো, এইবিলাক হৈছে ৰেচিঅ' এনালাইচিছৰ কুৱেশ্যন। আপোনালোকে ৰেচিঅ' এনালাইচিছ ভালদৰে পঢ়ি যাব, ডেট ইকুইটি ৰেচিঅ', কাৰেণ্ট ৰেচিঅ', লিকুইডিটি ৰেচিঅ', এচিড টেষ্ট ৰেচিঅ', এইবিলাক আমি পঢ়িছিলোঁ। সেইটো কাৰণে ৰেচিঅ' এনালাইচিছ চেপ্টাৰটো বহুত ইম্পৰ্টেণ্ট। মই আগতেও কৈছোঁ নন প্ৰফিট অৰ্গেনাইজেশ্যন, পাৰ্টনাৰশ্বিপ, ৰেচিঅ' এনালাইচিছ এইবিলাক খুব ইম্পৰ্টেণ্ট চেপ্টাৰ। কুৱেশ্যন নম্বৰ 13, ডেপ্ৰিচিয়েশ্যন ইজ প্ৰভাইডেড অন ফিক্টিটিয়াছ এচেট, কাৰেণ্ট এচেট, ফিক্স এচেট, কাৰেণ্ট এচেট নে ফিক্স এচেট। ডেপ্ৰিচিয়েশ্যনৰ ওপৰত বহুত কুৱেশ্যন বনিব পাৰে, প্ৰেক্টিকেল কুৱেশ্যন বনিব পাৰে। নেক্সট কুৱেশ্যনটো হৈছে হুইচ ষ্টেটমেণ্ট ইজ নট ট্ৰু ইন ৰিগাৰ্ড টু ইনকাম এণ্ড এক্সপেণ্ডিচাৰ একাউণ্ট। আকৌ একেটা কুৱেশ্যনকে তেওঁলোকে ঘূৰাই ঘূৰাই দিয়ে আছে। আৰু এইটো চাওক, ডেপ্ৰিচিয়েশ্যন উলিয়াবলৈ দিছে, কষ্ট অফ দ্য মেচিন দি দিছে, এক্সপেক্টেড লাইফ দি দিছে, স্ক্ৰেপ ভেলু আৰু ডেপ্ৰিচিয়েশ্যন টু বি চাৰ্জ ইচ ইয়েৰ এইটো দিছে। ডেপ্ৰিচিয়েশ্যনৰ WDV মেথড, ষ্ট্ৰেইট লাইন মেথড, এনুইটি মেথড, বহুত মেথড আছিলে। আপোনালোকে গোটেইকেইটা মেথড অলপ অলপ চাই যাব আৰু প্ৰেক্টিকেল কুৱেশ্যনো তাৰ লগতে এটা এটা চাই যাব। নেক্সট কুৱেশ্যনটো হৈছে শুদ্ধ আইডিয়েল কাৰেণ্ট ৰেচিঅ', আইডিয়েল কাৰেণ্ট ৰেচিঅ' কিমান হ'ব লাগে বা আইডিয়েল ডেট ইকুইটি ৰেচিঅ' কিমান হ'ব লাগে, কাৰেণ্ট ৰেচিঅ' কিমান হ'ব লাগে, এইবিলাক আপোনালোকে চাই যাব। 11 নম্বৰ কুৱেশ্যনটো থাকি গৈছিলে, এণ্ড এক্সাম্পল অফ ৰেভিনিউ ৰিচিপ্ট ইজ, ৰেভিনিউ ৰিচিপ্ট, কেপিটেল ৰিচিপ্ট, ৰেভিনিউ এক্সপেণ্ডিচাৰ, কেপিটেল এক্সপেণ্ডিচাৰ, এইবিলাক আমি পঢ়িছোঁ। কুৱেশ্যন নম্বৰ 12, ইয়াত দেখিছে কষ্ট অফ গুডছ চোল উলিয়াবলৈ দিছে, অপাৰেটিং ষ্টক কিমান, ক্লজিং ষ্টক কিমান, পাৰ্চেছ কষ্ট অফ গুডছ চোল কিমান। নেক্সট কুৱেশ্যনটো হৈছে আকৌ ৰেচিঅ' এনালাইচিছৰ ওপৰত, কাৰেণ্ট ৰেচিঅ' ইজ ইনক্ৰিজ বাই, এতিয়া আপোনালোকে কাৰেণ্ট ৰেচিঅ' ফৰ্মুলা জানিব লাগিব, ডেট ইকুইটি, ৰেচিঅ' এনালাইচিছখিনি বহুত ইম্পৰ্টেণ্ট, সেইখিনি চাই ল'ব। নেক্সট হৈছে ৰাইট শ্বেয়াৰ্ছ কেন বি ইছুড অনলি টু, ৰাইট শ্বেয়াৰ, বাইবেক শ্বেয়াৰ, বোনাছ শ্বেয়াৰ কি হয় এইবিলাক অলপ চাই যাব। কুৱেশ্যন নম্বৰ 18, কেপিটেল এট দ্য বিগিনিং অফ দ্য ইয়েৰ এণ্ড বি কেন বি এচাৰ্টেইন বাই প্ৰিপেয়াৰিং, এই আপোনালোকে পঢ়িছিলে হয়তো ষ্টেটমেণ্ট অফ এফেয়াৰ্ছ, ছিংগল এণ্ট্ৰি ছিষ্টেম, এইবিলাক তেওঁলোকে তাৰো কুৱেশ্যন দিছে চাওক। নেক্সট 19 নম্বৰ কুৱেশ্যনটো এতিয়া আমি চাওঁ। 19 নম্বৰ কুৱেশ্যনত দিছে যে এভাৰেজ প্ৰফিট উলিয়াবলৈ দিছে, ছুপাৰ প্ৰফিট, গুড উইল, এভাৰেজ প্ৰফিট, এইবিলাক আপোনালোকে চাই যাব, বহুত ইম্পৰ্টেণ্ট গুড উইলৰ কুৱেশ্যনবিলাক। গুড উইল উলিয়াব আহে, ছুপাৰ প্ৰফিট উলিয়াবলৈ আহে। ৰিয়েলাইজেশ্যন একাউণ্ট ইজ প্ৰিপেয়াৰ্ড অন, ৰিয়েলাইজেশ্যন অফ একাউণ্ট, ৰিভেলুৱেশ্যন অফ একাউণ্ট, এপ্ৰপ্ৰিয়েশ্যন অফ প্ৰফিট, এইবিলাক টাৰ্ম বহুত ইম্পৰ্টেণ্ট, এইবিলাক চাই যাব আপোনালোকে। নেক্সট হৈছে কুৱেশ্যন নম্বৰ 21, ইন কেছ অফ ফাৰ্মছ হেভিং লাৰ্জ ভলিউম অফ ট্ৰানজেকশ্যন দ্য মষ্ট চুইটেবল অডিট, ইয়াত দেখিছে এতিয়া অডিটৰ কুৱেশ্যন আহিলে, ষ্টেণ্ডাৰ্ড অডিট, পাৰ্চিয়েল অডিট, পিৰিয়ডিকেল অডিট, কণ্টিনিউৱাছ অডিট, বেংক অডিট কি হয়, গোটেইবিলাক আপোনালোকে চাই যাব। দ্য অডিটৰ অফ এ গভৰ্ণমেণ্ট কোম্পানী ইজ এপইণ্টেড বাই, গভৰ্ণমেণ্ট কোম্পানী অডিটৰক কোনে এপইণ্ট কৰে। আচলতে ইয়াত আপোনালোকে ইণ্টাৰনেল অডিটৰ কি হয়, ষ্টেটুটৰী অডিটৰ কি হয়, তেনেকুৱা ধৰণৰ অকণমান যিবিলাক প্ৰেক্টিকেল টাৰ্মছ এইবিলাকো অলপ জনাটো দৰকাৰ। নেক্সট তেওঁলোকে দিছে দ্য মটিভেশ্যন থিয়ৰী হুইচ ক্লাছিফাইজ নিডছ ইন হায়াৰাৰ্কিকেল অৰ্ডাৰ ইজ ডেভেলপ বাই, এয়া বিজনেছ ষ্টাডিজৰ কুৱেশ্যন তেওঁলোকে উঠাই দিলে। নেক্সট হুইচ অফ দ্য ফলোয়িংছ আৰ লেভেলছ অফ প্লানিং, প্লানিং, অৰ্গেনাইজিং, এইবিলাক আমি পঢ়িছিলোঁ। দেখিছে এতিয়া মই আপোনালোকক কৈছিলোঁ নহয় তেওঁলোকে মিক্সকৈ দিব পাৰে বুলি, হয়তো দিব পাৰে, কাৰণ APSC কথাটো বেলেগ আছিলে, তাৰ বাৰু চিলেবাছত আছিলে যে কি কি মানে চিলেবাছত কি কি থাকিব গোটেইখিনিয়ে আছিলে 11ৰ পৰা বিকমলৈকে, সেইকাৰণে তেওঁলোকে গোটেইখিনি দিছে। কিন্তু ক'ব নোৱাৰি, ইয়াতো তেওঁলোকে গোটেইখিনি দিব পাৰে, আপোনালোকে নিজে প্ৰিপেয়াৰ থাকিব, মেণ্টেলি প্ৰিপেয়াৰ থাকিব। নেক্সট কুৱেশ্যনটো হৈছে স্পেড অফ মেনেজমেণ্ট ৰেফাৰ্ছ টু, নিউ ক্লাছিকেল থিয়ৰী কি হয়, অৰ্গেনাইজেশ্যনেল বিহেভিয়াৰত আমি পঢ়িছিলোঁ এইবিলাক। এভৰি এমপ্লয়ী হেজ টু চাইন ইন এটেণ্ডেঞ্চ ৰেজিষ্টাৰ এজ চুন হি অৰ চি ৰিচেছ অফিচ, দিছ ইজ এন এক্সাম্পল অফ কি হয়, ডিচেণ্ট্ৰেলাইজেশ্যন ইজ নট ডিটাৰমাইণ্ড বাই চেণ্ট্ৰেলাইজেশ্যন, ডিচেণ্ট্ৰেলাইজেশ্যন আপোনালোকে পঢ়িছিলে। নেক্সট হুইচ ইজ দে নট আ পাৰ্ট অফ ৰিক্ৰুইটমেণ্ট প্ৰচেছ, কিটো কোনটো ৰিক্ৰুইটমেণ্ট প্ৰচেছ নহয়, এইবিলাক বিজনেছ ষ্টাডিজৰ কুৱেশ্যন হয়, বিজনেছ কমিউনিকেশ্যন ষ্টাডিজ বুলি এখন আছিলে। মেনেজমেণ্ট কণ্ট্ৰল টেকনিক্স ইনক্লুড কি কি ইনক্লুড হয়,
নেক্সট কুৱেশ্যনটো দিছে দ্য ডক্ট্ৰিন অফ ইনডোৰ মেনেজমেণ্ট ল আহি গ'ল, হুইচ ফৰ্ম অফ অৰ্গেনাইজেশ্যন ট্ৰাইজ টু কণ্ট্ৰল দ্য স্প্ৰেডিং অফ ৰিউমাৰ্ছ, এইবিলাক আপোনালোকে অলপ অলপ চাই যাব। মই বিশেষকৈ একাউণ্টেঞ্চি ৰিলেটেড কুৱেশ্যনখিনিৰ ওপৰত ফ'কাছ কৰিম। গ্ৰেপভাইন ইজ কি হয়, দ্য মেমৰেণ্ডাম অফ এ কোম্পানী ডাজ নট ষ্টেট মেমৰেণ্ডাম অফ কোম্পানী, এছ'চিয়েশ্যন অফ কোম্পানী, প্ৰস্পেক্টাছ, এইবিলাকৰ ওপৰত চাই যাব। হুইচ অফ দ্য ফলোয়িং ইজ নট এন এলিমেণ্ট অফ কোঅৰ্ডিনেশ্যন, একৰ্ডিং টু দ্য কোম্পানীজ এক্ট 2013 মিনিমাম পেড আপ শ্বেয়াৰ কেপিটেল অফ এ পাব্লিক লিমিটেড কোম্পানী কিমান, প্ৰাইভেট লিমিটেড কিমান, ৱিমেন ডাইৰেক্টৰ কিমান হ'ব লাগিব, ইণ্ডিপেণ্ডেণ্ট ডাইৰেক্টৰ, অকণমান ডাইৰেক্টৰ ওপৰতো চাই যাব। ক'ব নোৱাৰি কেনেকুৱা ধৰণৰ কুৱেশ্যন দিয়ে তেওঁলোকে, তথাপিতো অকণমান অভাৰভিউটো চাই গ'লে আপোনালোকৰ নিজৰ কাৰণে ভাল হ'ব। হেনৰি ফেল ৰেপৰ ট্ৰানজেকশ্যন টেক প্লেচ ইন, চাওক এতিয়া তেওঁলোকে অকল একাউণ্টেঞ্চি বুলি কওঁতে অকল একাউণ্টেঞ্চি কুৱেশ্যন দিয়া নাই বা কমাৰ্চৰ ৰেপৰ ট্ৰানজেকশ্যন কি হয়, ৰিভাৰ্ছ ৰেপ কি হয়, এইবিলাক অকণমান বেংকিং টাৰ্মছবিলাকো আপোনালোকে অলপ চাই যাব। নেক্সট, হুইচ ওৱান অফ দ্য ফলোয়িং ইজ এ ফাইনেন্সিয়েল এছেট, কোনটো ফাইনেন্সিয়েল এছেট, বি এছ চি, এন এছ চি, তেওঁলোকে কেনেকৈ ছেটেলমেণ্ট কৰে এইবিলাক। মেনেজমেণ্ট বাই এক্সেপশ্যন মিনছ কি হয়, হুইচ ইজ নট এ ক্ৰেডিট ৰেটিং এজেঞ্চি, কিছুমান অকণমান জেনেৰেল নলেজৰ নিচিনা হয়, ক্ৰেডিট ৰেটিং এজেঞ্চিৰ কথা আমি জানিব লাগে, ইক্ৰা কি হয়, ক্ৰিজেল কেয়াৰ, চি ডি এছ এল, এন এছ ডি এল কি হয়, এইবিলাক। ক্ৰুচিয়েল পইণ্ট কণ্ট্ৰল টেকনিক ৰেফাৰেঞ্চ টু সুধিছে, হুইচ অফ দ্য ফলোয়িং ইজ নট এন ইনষ্ট্ৰুমেণ্ট ফৰ লিকুইডিটি এডজাষ্টমেণ্ট। মই এনেই আপোনালোকক চাই এটা এটা কুৱেশ্যন পঢ়ি দিছোঁ, আৰু লাগিলে কুৱেশ্যন পেপাৰখন মই আপোনালোকক ডেছক্ৰিপশ্যন বক্সত দি দিম, যদি আপোনালোকে লাগে মোক কমেণ্ট কৰি জনাব। নেক্সট, ষ্টক মাৰ্কেটৰ ওপৰত দিছে, ইন ইণ্ডিয়া আৰ ৰেগুলেটেড আই আণ্ডাৰ, কিহৰ আণ্ডাৰ ৰেগুলেট হয় ষ্টক মাৰ্কেট, চ' কিছুমান বস্তু অকণমান জেনেৰেল নলেজ টাইপো হয়, হয়নে নহয় কওকচোন। চাৰ্টিফিকেট অফ ডিপ'জিট কেন বি ইছ্যুড বাই, এক্সিম বেংকৰ ওপৰত দিছে। নেক্সট, স্পেক্টেকুলাৰ্ছ হু নাইডাৰ বাই নৰ চেল ছিকিউৰিটিজ ইন দ্য মাৰ্কেট বাট ষ্টিল ট্ৰেড অন ডেম আৰ কল কি বুলি কোৱা যায়, নিফটি কথা দিছে। মই কৈছোঁৱেই বি এছ চি, এন এছ চি, নিফটি, চেনচেক্স, এইবিলাক অলপ জানিব লগা কথা। আৰু ফাইণ্ড দ্য অড মেন আউট দিছে, চাৰ্টিফিকেট অফ ডিপ'জিট, শ্বেয়াৰ চাৰ্টিফিকেট, ট্ৰেজাৰ বিল, কমাৰ্চিয়েল পেপাৰ, এইবিলাক আপোনালোকে পঢ়ি আহিছে, পাৰিব। নেক্সট, এ কোম্পানী কেন কেপিটেলাইজ প্ৰফিট ইফ ইট ইজ অথৰাইজ বাই, ছেম মেমৰেণ্ডাম অফ এছ'চিয়েশ্যন আৰ্টিকেলৰ কথা দিছে, ছেবি, বোৰ্ড অফ ডাইৰেক্টৰ্ছ। মই কৈছিলোঁ প্ৰস্পেক্টাছৰ কথা চাবৰ কাৰণে, বিভিন্ন ধৰণৰ প্ৰস্পেক্টাছ থাকে কোম্পানীৰ লগত চাই যাব। আই ই পি এফৰ কথা দিছে, ইনভেষ্টৰ এডুকেশ্যন এণ্ড প্ৰটেকশ্যন ফাণ্ড। নেক্সট, ডিপ'জিটৰিজ এক্টৰ কথা দিছে, হুইচ ইজ নট এ ৰেগুলেটৰী বডি ইন দ্য ইণ্ডিয়ান ফাইনেন্সিয়েল মাৰ্কেট দিছে, এম আৰ টি পি এক্টৰ বিষয়ে দিছে, এইবিলাক এ এছ অ' দ্য লাইন অফ অথৰিটিৰ ওপৰত দিছে, কেপিটেল মাৰ্কেটৰ ওপৰত দিছে, ফাংচনেল অথৰিটি, এইবিলাকৰ ওপৰত কুৱেশ্যন দিছে। মই একচুৱেলি একাউণ্টেঞ্চি ৰিলেটেড কুৱেশ্যনকেইটা বেছি গুৰুত্ব দি আছোঁ, সেইটো কাৰণে এইখিনি মই জাষ্ট অকল আপোনালোকক দেখুৱাই দিছোঁ কি কি ধৰণৰ কুৱেশ্যন দিছে তেওঁলোকে। ফাংচন অফ মেনেজমেণ্ট, হুইচ ইজ নট এ ছাব মাৰ্কেট অফ মানি মাৰ্কেট, কেপিটেল মাৰ্কেট, এইবিলাক আমি ইণ্ডিয়ান ফাইনেন্সিয়েল ছিষ্টেমত পঢ়ি আহিছিলোঁ। গেংক প্লাংক ৰোড ইন লাৰ্জ অৰ্গেনাইজেশ্যন ৱাজ চাজেষ্টেড বাই গেংক প্লাংক ৰোড, হুইচ চ'ৰ্চ অফ ৰিক্ৰুইটমেণ্ট ছিলেক্টছ ফ্ৰেছ টেলেণ্ট, এইবিলাক দিছে। এ টেষ্ট টু মেজাৰ দ্য লেভেল অফ এক্সিষ্টিং নলেজ এণ্ড স্কিলছ ইন এ পটেঞ্চিয়েল এমপ্লয়িজ, হুইচ অফ দ্য ফলোয়িং ইজ নট এন এলিমেণ্ট অফ দি ডেলিগেশ্যন, ডেলিগেশ্যনৰ কথা দিছে, চেণ্ট্ৰেলাইজেশ্যন, ডিচেণ্ট্ৰেলাইজেশ্যন, ডেলিগেশ্যন অফ অথৰিটি। দ্য ছফ্টৱেৰ কোম্পানী প্ৰমোটেড বাই নাৰায়ণা মূৰ্তি ইজ, দেখিছে মাজতে তেওঁলোকে জেনেৰেল নলেজ ভৰাই দিছে। হুইচ হেজ টু ডেভেলপ ইউনিটি, লয়েলিটি, কমিটমেণ্ট এণ্ড কোঅপাৰেশ্যন এমং এমপ্লয়িজ, এইবিলাক দিছে। দ্য মেইন অবজেক্টিভ বিহাইণ্ড কণ্ট্ৰলিং কি হয়, প্লানিং, কণ্ট্ৰলিং, অৰ্গেনাইজিং, এইবিলাক আমি পঢ়িছিলোঁ। হুইচ অফ দ্য ফলোয়িং ছেটিছফাইজ এষ্টিম নিডছ, এইবিলাক দিছে। চেণ্ট্ৰেলাইজেশ্যনত মই কৈয়ে আছোঁ বাৰ, চেণ্ট্ৰেলাইজেশ্যন কি হয় ৰেফাৰেঞ্চ টু, এন এক্সাম্পল অফ কণ্ট্ৰ এছেট একাউণ্ট তেওঁলোকে দিছে। বাইবেক শ্বেয়াৰৰ মই ওপৰত কৈছোঁ আগতে, বাইবেক শ্বেয়াৰৰ কথা চাবলৈ। নেক্সট দিছে, ইন কণ্ডিশ্যন অফ ইনফ্লেশ্যন, ইনফ্লেশ্যনৰ সময়ত কোনটো মেথড চবতকৈ মেথড উইল লিড টু দ্য লোৱেষ্ট ভেলু অফ ষ্টক, লিফো, ফিফো, লাষ্ট ইন ফাৰ্ষ্ট আউট, ফাৰ্ষ্ট ইন ফাৰ্ষ্ট আউট, ৱেটেড এভাৰেজ কি হয়, এভাৰেজ প্ৰাইচ মেথড কি হয়, এইবিলাক আপোনালোকে চাই যাব, এইবিলাক আহিব কিন্তু দেই। প্ৰিলিমিনেৰী এক্সপেঞ্চেছ ডু নট ইনক্লুড। নেক্সট, কোম্পানী ছেক্ৰেটৰীৰ কথা দিছে, কোম্পানী ছেক্টৰ প্ৰফিট অন ৰি ইছ্যু অফ ফৰফিটেড শ্বেয়াৰ, কোম্পানী একাউণ্টছ আকৌ আহি গ'ল। ৰিকভাৰী অফ বেড ডেট ইজ এ ৰিকভাৰী অফ বেড ডেটটো কি হয়, ৰেভিনিউ ৰিচিভ নে কেপিটেল নে এক্সপেণ্ডিচাৰ, নে ৰেভিনিউ এক্সপেণ্ডিচাৰ নে কেপিটেল এক্সপেণ্ডিচাৰ।
এই কম্পেনি মে ইছু ফুল্লি পেড বোনাস শেয়ার্স আউট অফ কোর পৰা এয়া বহুত ইম্পৰ্টেণ্ট এইবিলাক কুৱেশ্যন হুইচ মেথড অফ ইনভেণ্টৰি ভেলুৱেশ্যন ইজ ৱাইডলি একচেপ্টেড বাই ইনকাম টেক্স অথৰিটি তেওঁলোকে কোনটো ইনভেণ্টৰি ভেলুৱেশ্যন মেথড ইউজ কৰে নেক্সট ইফ প্ৰফিট ইজ 25% এট কষ্ট প্ৰাইচ দেন প্ৰফিট অন চেল প্ৰাইচ আমি এইবিলাক পঢ়িছিলোঁ আৰু নৰ্মেল মেথছ হয় এইটো নেক্সট এনেকুৱা আমি পঢ়িছিলোঁ বাৰু তথাপিতো নৰ্মেল মেথছ কৰিও আপোনালোকে উলিয়াব পাৰে ফৰ্মুলাটো হয়তো আপোনালোকে জানেই যিসকল ব্যক্তিয়ে নাজানে কমেণ্ট কৰি দিব মই আনচাৰটো উলিয়াই দিম আপোনালোকক নেক্সট ডিফাৰেঞ্চ বিটুইন ছাবস্ক্ৰাইব কেপিটেল এণ্ড কল্ড আপ কেপিটেল কলছ ইন এৰিয়া কি হয় কলছ ইন এডভান্স ছাবস্ক্ৰাইব পেইড আপ আনকল এইবিলাক আপোনালোকে চাই যাব কোম্পানী একাউণ্টছ ইণ্টাৰেষ্ট অন পাৰ্টনাৰ্ছ কেপিটেল ৱেন ডিভেঞ্চাৰ্ছ আৰ ইছুড এজ কোলেটাৰেল ছিকিউৰিটি ইণ্টাৰেষ্ট ইজ পেইড অন ডিভেঞ্চাৰ প্ৰিফাৰেঞ্চ শ্বেয়াৰ ইকুইটি শ্বেয়াৰ এইবিলাক ওপৰত কিছুমান প্ৰেক্টিকেল চামো আছিলে কষ্টিং অডিটিং যিমান পাৰে আপোনালোকে সিমান চাই যাওক চাকৰিটো ল'বলৈ চেষ্টা কৰক দুমাহমান কষ্ট হ'ব কিন্তু আপোনালোকে গোটেই জীৱন শান্তিৰে থাকিব পাৰিব নেক্সট কুৱেশ্যনটো হৈছে দ্য এমাউণ্ট ডিউ টু দ্য ডিচিজ পাৰ্টনাৰ ইজ পেইড টু হিজ পাৰ্টনাৰশ্বিপৰ কুৱেশ্যন আকৌ আহিলে নেক্সট ইকুইটি লাইবিলিটি প্ৰফিট তেওঁলোকে উলিয়াব দিছে টোটেল এছেট কিমান হ'ব এয়া কাৰেণ্ট ৰেচিঅ' ইমান কুইক ৰেচিঅ' ইমান কাৰেণ্ট লাইবিলিটি ইমান ভেলু অফ ইনভেণ্টৰী দেখিছে আকৌ ছেম কুৱেশ্যন এইবিলাক আহিছে ইণ্টাৰনেল অডিটৰ ইজ এপইণ্টেড বাই ইণ্টাৰনেল অডিটৰক কোনে এপইণ্ট কৰে ষ্টেটুটৰী অডিটৰক কোনে এপইণ্ট কৰে এইবিলাক আপোনালোকে চাই যাব নেক্সট এইটো দিছে ৰেক্টিফিকেশ্যন অফ এৰৰ্ছ ৰেক্টিফিকেশ্যন অফ এৰৰ্ছৰ পৰা বহুত কুৱেশ্যন আহে ট্ৰায়েল বেলেঞ্চৰ পৰা কুৱেশ্যন আহিব ৰেক্টিফিকেশ্যন অফ এৰৰ্ছৰ পৰা কুৱেশ্যন আহিব ৰয়েলিটি কনচাইনমেণ্ট ব্ৰাঞ্চ একাউণ্টিং এইবিলাক গোটেইবিলাকে আপোনালোকে চাই গ'লে বেছি বেটাৰ হ'ব ফাইনেলাইজেশ্যন অফ একাউণ্টছ এইবিলাক নেক্সট হুইচ অফ দ্য ফলোয়িং মেথডছ অফ ডেপ্ৰিচিয়েশ্যন ডেপ্ৰিচিয়েশ্যনৰ কথা মই কৈছোঁৱেই মাৰ্চেলিং অফ এ বেলেঞ্চ শ্বীট মানে কি হয় হুইচ অফ দ্য ফলোয়িং ৰেচিঅ' ইজ নট অ মেজাৰ অফ শ্বৰ্ট টাৰ্ম ফাইনেন্সিয়েল পজিশ্যন শ্বৰ্ট টাৰ্ম ফাইনেন্সিয়েল পজিশ্যন উলিয়াবৰ কাৰণে আমি কি কি ৰেচিঅ' ব্যৱহাৰ কৰোঁ আৰু লং টাৰ্মৰ কাৰণে কি কি ব্যৱহাৰ কৰোঁ এইবিলাক আপোনালোকে ৰেচিঅ' এনালাইচিছত পাই যাব এপ্ৰপ্ৰিয়েশ্যন অফ আৰ্ণিং ইজ ৰিভিল বাই এ কোম্পানি কেন ইছ্যু শ্বেয়াৰ ইন কোম্পানী এটা কোম্পানীয়ে কেনেকৈ শ্বেয়াৰ ইছ্যু কৰিব পাৰে ডিমেট একাউণ্ট কি হয় ফিজিকেল কি হয় এইবিলাক চাই যাব অলপ হুই ইজ এ ট্ৰেডাৰ ইন দ্য ডেৰিভেটিভ মাৰ্কেট এ পাব্লিক লিমিটেড কোম্পানী কাণ্ট ইছ্যু প্ৰিফাৰেঞ্চৰ ওপৰত চাওঁতে আপোনালোকে ৰেডিমেবল ইৰেডিমেবল কনভাৰ্টিবল নন কনভাৰ্টিবল ডিভেঞ্চাৰ এইবিলাক চাব হুইচ ইজ নট এলিজিবল টু বিকাম দ্য অডিটৰ অফ এ পাব্লিক লিমিটেড কোম্পানী অডিটৰৰ কথা ষ্টাফিং ডাজ নট কভাৰ নেক্সট ইজ এ ৱেন ন' প্ৰভিজন ফৰ ডেপ্ৰিচিয়েশ্যন একাউণ্ট ইজ মেইনটেইন ডেপ্ৰিচিয়েশ্যন ইজ ডাইৰেক্টলি চাৰ্জ টু এন এছেট একাউণ্ট ডেবিটিং কি হয় দ্য ডিচিশ্যন ইন গাৰ্ণা ভাৰ্চেছ মাৰি কেছ ইজ এপ্লিকেবল পুৰা এশটা কুৱেশ্যন মই আপোনালোকক দেখুৱাই দিছোঁ দ্য কোৰ্ট মে ডিজল্ভ এ ফাৰ্ম ইন কেছ অফ কেতিয়া কোৰ্টে এখন ফাৰ্ম ডিজল্ভ কৰিব পাৰে এয়া আছে এশটা কুৱেশ্যন গোটেই এ পি এছ চিৰ মই আপোনালোকক ক'লোঁ যদি আপোনালোকে ভিডিঅ'টো ফ্ৰুটফুল বুলি ভাবিছে ইনফৰ্মেটিভ বুলি ভাবিছে নিশ্চয় শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু মই ভাবিছোঁ যে 10টা বা 20টা কুৱেশ্যন প্ৰত্যেকটো চেপ্টাৰ আমি লৈ আহিম লগতে আমি কুৱেশ্যনৰ লগত আনচাৰো ডিছকাছ কৰিম আৰু দুই এটা প্ৰেক্টিকেল কুৱেশ্যন আমি ডিছকাছ কৰিম যদি আপোনালোকে বিচাৰে নেক্সট ভিডিঅ'টোত মই তেনেকৈ লৈ আহিব লাগে আপোনালোকে কাইণ্ডলি কমেণ্ট কৰি জনাব কাৰণ আপোনালোকে যেতিয়া কমেণ্ট কৰে বা ৰিকুৱেষ্ট কৰে এটা মটিভেশ্যন হয় যে কোনোবাই ভিডিঅ'বিলাক চাইছে বা কাৰোবাৰ ইচ্ছা আছে তেতিয়া এই ভিডিঅ'বিলাক বনাই ভাল লাগে আৰু আমাৰো এটা দিয়কচোন মটিভেশ্যন হয় চ' আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো নিশ্চয় ভাল পাইছে আৰু আগলৈ এনেকৈ ছাপোৰ্ট কৰি থাকিব থেংক ইউ ছ' মাছ বাই বাই টেক কেয়াৰ জয় হিন্দ